ইফালে আপৰ ৰাজ্যিক কাৰ্যালয়ত আৰক্ষী দল হঠাৎ আপ অসমৰ ৰাজ্যিক কাৰ্যালয়ত দিশপুৰ আৰক্ষী উপস্থিত হোৱাক লৈ কৌতূহল ৰহস্যজনকভাৱে আৰক্ষী উপস্থিত হোৱাক লৈ এতিয়া বিজেপিৰ বিৰুদ্ধে এক খৰব হৈ পৰিছে আম আদমি পাৰ্টি বিজেপিৰ বিৰুদ্ধে ৰাজনৈতিক ষড়যন্ত্ৰ ৰচাৰ অভিযোগ কৰিছে আপৰ নেতা কৰ্মীসকলে এয়া বিজেপিয়ে কৰা এক ষড়যন্ত্ৰ বুলি আখ্যা দিছে আপৰ নেতা কৰ্মীসকলে কিহৰ কাৰণে হঠাৎ আহি দিশপুৰ আৰক্ষী উপস্থিত হৈছে সেয়া এতিয়াও ৰহস্যজনক আপৰ ৰাজ্যিক কাৰ্যালয়ত হঠাৎ আহি উপস্থিত হৈছে আৰক্ষী এটা দল দিশপুৰ আৰক্ষী উপস্থিত হোৱাক লৈ কৌতূহল দেখিবলৈ পোৱা গৈছে কিহৰ কাৰণে আহিছে সেই বিষয়ে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰাৰ পৰা বিৰত আছে আৰক্ষীয়ে কিন্তু ৰহস্যজনকভাৱে উপস্থিত হৈছে আপৰ ৰাজ্যিক কাৰ্যালয়ত আৰু এয়া বিজেপিৰ এক ষড়যন্ত্ৰ বুলি আম আদমী নেতা কৰ্মীসকলে প্ৰকাশ কৰিছে বিজেপিৰ বিৰুদ্ধে ৰাজনৈতিক ষড়যন্ত্ৰ ৰচাৰ অভিযোগ কৰিছে আপে এই বিষয়ে সবিশেষ জানিবলৈ আমি কথা পাতিম জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন আপোনাৰ পৰা জানিব বিচাৰিছো যিহেতু ইতিমধ্যে কৌতূহলৰ মাজত আছিলে আপৰ কাৰ্যকৰ্তাসকলো কিহৰ কাৰণে হঠাৎ আহি দিশপুৰ আৰক্ষী উপস্থিত হৈছিল আপৰ কাৰ্যালয়ত তাৰ কাৰণ প্ৰকাশ কৰা নাছিলে কোনো ধৰণৰ মন্তব্য কৰাৰ পৰা বিৰত আছিলে বা কোনো ধৰণৰ সোধপোছো কৰা নাছিল গতিকে এই সন্দৰ্ভত কিবা তথ্য লাভ কৰিছে নেকি এতিয়া কিবা প্ৰকাশ কৰিছে নেকি চাওক গোটেই বিষয়টো এই মুহূৰ্তত কৌতূহলপূৰ্ণ আৰু গোটেই বিষয়টো এই মুহূৰ্তত সন্দেহাতীত হৈ আছে কাৰণ গোটেই যদি চোৱা হয় তেতিয়াহ'লে আপৰ কাৰ্যালয়ত হঠাৎ কিয় আৰক্ষীৰ দল উপস্থিত হ'ল আৰক্ষীৰ পক্ষতে কি বিচাৰিছিলে কি বিচাৰি আৰক্ষীয়ে প্ৰৱেশ কৰিছিলে এই বিষয়সমূহ এই মুহূৰ্তত কৌতূহলপূৰ্ণ হৈ আছে গোটেই বিষয়টো কিন্তু দেখিব পোৱা গৈছে যে আপৰ যিসকল কাৰ্যকৰ্তা আছিলে সেই সময়ছোৱাতে তেখেতসকলে আৰক্ষীক পৰা জানিব বিচাৰিছিলে যে কিয় হঠাৎ তেখেতসকল উপস্থিত হ'বলগীয়া হ'ল যদিও বা শেহতীয়া কিছুদিন ধৰি আপৰ কাৰ্যালয়ৰ তলৰ ভাগত দেখিবলৈ পোৱা গৈছিলে যে আৰক্ষীৰ এটা দল বৃহৎ সংখ্যক দল এটা উপস্থিত আছিলে আৰু তেখেতসকলে বিশেষভাৱে দিল্লীত মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছতেই আচলতে অসমত আপ কাৰ্যকৰ্তাসকলে বিশেষ প্ৰতিবাদ কাৰ্যসূচী বা অন্যান্য তেনেকুৱা ধৰণৰ কিবা ব্যৱস্থা ল'ব নেকি এই সন্দৰ্ভত নিৰাপত্তা ব্যৱস্থা বৃদ্ধি কৰা হৈছিলে সমগ্ৰ গুৱাহাটী মহানগৰীত বিশেষভাৱে আপ কাৰ্যালয়সমূহত আৰু তেনে অৱস্থাত যদিও বা সেইসমূহ আছিলে কিছুদিন পূৰ্বৰে পৰা আপৰ কাৰ্যালয়ৰ তলৰ তেখেতসকলৰ আৰক্ষীৰ নিৰাপত্তাৰক্ষী কিন্তু আজি হঠাৎ আপৰ কাৰ্যালয়ৰ ভিতৰ ভাগত আমি যিখিনি চিচি কেমেৰাৰ ভিজুৱেল এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছো সেয়া হৈছে আপৰ কাৰ্যালয়ৰ ভিতৰ ভাগত আৰক্ষীৰ দলৰ এইদৰে প্ৰৱেশ আৰু সেই প্ৰৱেশে বিশেষভাৱে দলীয় কাৰ্যালয়ত এই নিৰ্বাচনৰ বতৰত কিয় প্ৰৱেশ কৰিলে কি বিচাৰি তেখেতসকলে আৰক্ষীয়ে এই তেখেতসকলক কোৱা হৈছে বা যদি তেখেতসকলে কিবা তেনেকুৱা ধৰণৰ সূত্ৰৰ কিবা খবৰ আছে সেই সূত্ৰসমূহৰ খবৰৰ ভিত্তিত আচলতে আপৰ কোনোগৰাকী কাৰ্যকৰ্তাক কিয় কোৱা নহ'ল বা সেইসমূহ কোনো ধৰণৰ উত্তৰ বা প্ৰশ্ন নকৰাকৈ অৱশেষত তেখেতসকলে কিছু সময় পাৰ কৰি তাৰ পৰা পুনৰ উভতি দিলে এই বিষয়সমূহে বিশেষভাৱে তেখেতসকলক কিছুমান প্ৰশ্নৰ সৃষ্টি কৰিছে আপৰ কাৰ্যকৰ্তাসকলে ক'ব বিচাৰিছে যে বিশেষভাৱে শোণিতপুৰ আৰু দৰং শোণিতপুৰ আৰু ডিব্ৰুগড় এই দুই সমষ্টিত যিহেতুকে আপৰ প্ৰাৰ্থী আছে আৰু তেখেতসকলে মনোনয়ন পত্ৰ দাখিল কৰিছে যথেষ্ট সংখ্যক লোকৰ সমাগম হোৱা বুলি তেখেতসকলে দাবী কৰিছে গতিকে তেনে অৱস্থাত ক'ৰবাত নহয় ক'ৰবাত বিজেপিয়ে ভীতিগ্ৰস্ত হৈছে আৰু যাৰ কাৰণে আপক এক প্ৰকাৰ তেখেতসকলক যিধৰণে ভয় ভাবুকি প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিছে নেকি এই বিষয়ত তেখেতসকলে প্ৰশ্ন কৰিছে গতিকে সেনেকুৱা ধৰণৰ আচলতে সন্দেহ তেখেতসকলে জাগিছে গতিকে এই সন্দেহসমূহ কিমান সত্যাসত্য হয় পৰৱৰ্তী সময়ছোৱাত হয়তো নিশ্চিত হ'ব হয় বোলে হঠাৎ দিশপুৰ আৰক্ষীৰ এনে স্থিতিয়ে কি কাৰণে হ'ব পাৰে আঁৰত কি হ'ব পাৰে বুলি ভাবে চাওক গোটেই বিষয়টো এই মুহূৰ্তত অস্পষ্ট কাৰণ দলীয় কাৰ্যকৰ্তাক কোনো ধৰণৰ কথা প্ৰকাশ কৰা হোৱা নাই আৰক্ষীয়ে প্ৰক্ৰিয়তে কি বিচাৰি গৈছিলে আৰক্ষীৰ হাতত তেনেকুৱা কিবা ক্লু আছে নেকি কাৰণ অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ আৰু তাৰ সমান্তৰালভাৱে যদি চোৱা হয় গোৱাটো আপ কাৰ্যালয়ত দেখিবলৈ পোৱা গৈছে কেইবাগৰাকীও এই মুহূৰ্তত আৰক্ষীয়ে তলব কৰিছে আৰু বিশেষকৈ অসমৰ আপ কাৰ্যালয়তো তেনেকুৱা ধৰণৰ কিবা তেখেতসকলে ক্লু থাকিব পাৰে নেকি বা অন্যান্য কিবা তেখেতসকলৰ কাৰণ থাকিব পাৰে নেকি গতিকে সেই কাৰণসমূহ কি এই বিষয়ত অস্পষ্ট এই মুহূৰ্তলৈকে কাৰণ আৰক্ষীয়ে কোনো এটা কথাই তেখেতসকলে সদৰি কৰা নাই কি উদ্দেশ্যে কিভাৱে তেখেতসকলে কাৰ্যালয়ত প্ৰৱেশ কৰিছিলে সেয়া হয়তো পৰৱৰ্তী সময়ছোৱাতে স্পষ্ট হ'ব হয় ধন্যবাদ জনাইছো বলেন আপোনাক এই মুহূৰ্তত মহানগৰী ধৰ্ষণকাণ্ডৰ নতুন মোৰ চলন্ত বাহনত সংঘটিত হোৱা নাছিল কোনো ধৰ্ষণৰ ঘটনা ধৰ্ষণৰ বলি হোৱা নাছিল কিশোৰী স্পষ্ট কৰিলে ডিচিপিৰ মৃণাল ডেকাই পুৰামত্ত অৱস্থাত আছিল কিশোৰী দুগৰাকী ধৰ্ষণৰ বলি হোৱা নাছিল ধৰ্ষণৰ বলি হোৱা বুলি মাতৃগৰাকীয়ে দিছিল এজাহাৰ গাড়ীখনত আছিল চাৰিগৰাকী কিশোৰী আৰু তিনিজন যুৱক আৰু আটাইকেইজনে চাবলৈ গৈছিল ভৰলীৰ নতুন দলংখন মাতৃ এজাহাৰৰ ভিত্তিত দুই যুৱকক গ্ৰেপ্তাৰ কৰা হৈছিল মণ্ডল আলী আৰু ৰাজু আলীক জিম্মাত লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছিল
আৰু এতিয়াও পলাতক হৈ আছে ইনামুল আলী নামৰ আনজন অভিযুক্ত। আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কিন্তু এটা নতুন ঘটনা পোহৰলৈ আহিছে যে কিশোৰী কেইগৰাকী কোনো ধৰণৰ ধৰ্ষণ কৰা নাছিল নিচাযুক্ত তেওঁলোকে নিচাসক্ত হৈ আছিল বুলি জানিব পৰা গৈছে তেওঁলোকে দলং চাবলৈ গৈছিল তেওঁলোকে ফুৰি আছিল তেওঁলোক নিচাসক্ত আছিল তেওঁলোকৰ লগত ধৰ্ষণ হোৱা নাছিল এই মন্তব্য কৰিছে ডিচিপিগৰাকীয়ে এয়া মাতৃগৰাকীয়ে সন্দেহ কৰিছিল আৰু সন্দেহৰ ফলত এখন গোচৰ ৰুজু কৰিছিল তাৰপিছত সমগ্ৰ ঘটনা আৰক্ষীয়ে তদন্ত কৰিছে আৰু তদন্তত পোহৰলৈ আহিছে যে তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে আৰু কোনো ধৰণৰ ধৰ্ষণৰ ঘটনা সংঘটিত হোৱা নাই বুলি প্ৰকাশ কৰিছে হাতীগাঁৱৰে আপোনাৰ চাৰিজনী ছোৱালী আৰু তিনিজন ল'ৰা এখন ইন'ভা গাড়ী লৈ তেওঁলোকে হোলী খেলিবলৈ আৰু ফুৰিবলৈ গৈছিলে তাতে আৰু তাতে তেওঁলোকে অলপ নিচাসক্ত অৱস্থাটো আছিলে তাৰপাছত হ'ল কি তেওঁলোকে তাৰে এজনী ছোৱালী অলপমান নিচাটো বেছি হোৱাৰ কাৰণে সেই ছোৱালীজনীক নিচামুক্ত কৰিবৰ কাৰণে বাকী তিনিজনী ছোৱালী লাগি আছিল তেনেতে ঘৰৰ মানুহে গম পোৱাত প্ৰথমতে হাতীগাঁও থানাত জনালে তাৰপাছত উদালবাকৰা আউটপোষ্টত মানে জনোৱা হ'ল তাৰ পৰা বাকী কামখিনি কৰা হ'ল যি ধৰণৰ আপোনাৰ গণধৰ্ষণ হৈছে বুলি কৈছে তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই এজ পাৰ মেডিকেল ৰিপৰ্ট ডক্টৰ ৰিপৰ্ট আৰু তদন্তকালতো আমি গম পাইছোঁ যে তেনেকুৱা কোনো ধৰ্ষণ হোৱা নাই তদন্ত চলি আছে এই ঘটনাটোত দুজন মানুহক এৰেষ্ট কৰা হৈছে কিন্তু যি ধৰণৰ বাতৰিটো প্ৰচাৰ কৰা হৈছে যে গণধৰ্ষণ ইনোভাৰ ভিতৰত হৈছে বুলি তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই মেডিকেল ৰিপৰ্টেও কনফাৰ্ম কৰিছে কোনো ধৰ্ষণ হোৱা নাই আৰু তদন্তটো আমি পাইছোঁ কোনো ধৰ্ষণ হোৱা নাই ক'ৰ পৰা খুলি ওলাই গৈছিলে সিহঁতি তেওঁলোকে হাতীগাঁৱৰ পৰা আপোনাৰ আমাৰ ভৰলুৰ ওচৰত যোনখন নতুন ব্ৰহ্মপুত্ৰৰ ওচৰত যে ব্ৰিজখন হৈছে সেই ব্ৰিজখনৰ পিনে দিনতে ওলাই গৈছিলে আৰু সন্ধিয়া 5টা বজাত তেওঁলোকে আহি ঘূৰি পাইছিলে ভূপেন বৰা বিজেপিলৈ অহাটো মোদী গেৰাণ্টিৰ দৰে ভূপেন বৰাৰ বিজেপিত যোগদান নিশ্চিত গোলাঘাটত এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভূপেন বৰাৰ ভাগ্যত বিজেপিতে আছে ভাগ্য বিজেপিতে হ'ব মুখ্যমন্ত্ৰী হ'লেও বিজেপিৰ পৰাই হ'ব কংগ্ৰেছত একো ভাগ্য নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ভূপেন বৰাই চক আজি মই কিমান দিনৰ পৰা যোগদান কৰিম বুলি কৈ আছো তেওঁটো না কোৱা নাছিল এই গোলাঘাট আৰু যোৰহাটত আপোনালোকে বহুত বেয়াকৈ ধৰাৰ কাৰণেহে তেওঁ ক'লে নহ'লেতো কোৱাই নাছিল ইমান দিনে তেওঁৰ যোগদানটো নিশ্চিত সেইটো আপোনালোকে কনফাৰ্ম কৰি থৈ দিয়ক খালি মই আগতে কৈছিলো যে 25ৰ আগে পাশে যোগদান কৰিম মুখ্যমন্ত্ৰী হ'ম বুলি কৈছে 26ত হ'ব পাৰে কিন্তু বিজেপিতে হ'ব আৰু যি হয় কংগ্ৰেছত নহয় যি হয় তেওঁৰ ভাগ্য বিজেপিতে আছে গতিকে তেওঁ হোৱাটোতো মই কাৰ ভাগ্যত কি লৈ আহিছে মইতো ক'ব নোৱাৰো কিন্তু মই এইটো পুৰা জানো যে তেওঁৰ ভাগ্য বিজেপিৰ লগত লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীজন ভূপেন বৰা ডাঙৰীয়াৰ নিজৰ পাৰ্টী কিন্তু ভূপেন বৰা ডাঙৰীয়া বিজেপিত যোগদান কৰিব বুলি নিশ্চিত হোৱাৰ কাৰণেই কংগ্ৰেছ দলৰ কোনো বিধায়কে ভূপেন বৰাৰ প্ৰাৰ্থীগৰাকীক সংগ নিদিলে তাৰমানে জানেই যে ভূপেন বৰাৰ মানুহ এওঁ কোনোবা দিনাখন বিজেপিতে আহি যাব গতিকে আমিনো গৈ কি কৰিম গতিকে ভূপেন বৰাটো একদম মোদী গেৰেণ্টি টাইপ ইপিনে ভূপেন বৰাক লৈ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা মুখ্যমন্ত্ৰীক তীব্ৰ সমালোচনা কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বিশ্বাস কৰো তেখেতক মই সম্পূৰ্ণ বিশ্বাস কৰো তেখেতে ইমান সমালোচনা কৰে সকলোকে এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে সমালোচনা কৰিলেই মানে বিজেপিত যায় সেইটোতো মুখ্যমন্ত্ৰী এটা কুট কৌশল হ'ব পাৰে যে কোনো বেয়া কামবিলাক চকু মুদি থাকিব লাগে সমালোচনা কৰিব নালাগে কিন্তু সমালোচনাটো কৰিবলৈকে আমি বিৰোধী আছোঁ সেই গতিকে ময়ো কৰোঁ ভূপেন বৰাইও কৰে আৰু ভূপেন বৰা সদৌ অসম ছাত্ৰ সংস্থাত এটা সময়ত আছিলে কাৰণে তেখেতৰ আৱাজটো ডাঙৰ হয় তেখেতক কলি কণ্ঠ বহুত বলিষ্ঠ বুলি কয় যে মই কিন্তু অলপ লাহে লাহে কওঁ কাৰণ মই উগ্ৰ নহয় আজি মোদী গেৰাণ্টিৰ দৰে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী কৈছে হিমন্ত গেৰাণ্টি 25ত মানে আকৌ ভূপেন বৰা জইন কৰিব বুলি এবাৰ গেৰাণ্টি দিছে হিমন্ত গেৰাণ্টি গেৰাণ্টি কি আছে আগত বিজেপি কিমান ফেইল মাৰিছে গেৰাণ্টি আপুনি কওকচোন ভাল দিন আহিল নেকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক ক্ৰমাৎ আক্ৰমণ লক্ষ্য কৰি লৈছে বিজেপি নেতা মন্ত্ৰীসকলে এইবাৰ ভূপেন বৰাক ভাল কমেডিয়ান আখ্যা দিছে কমলপুৰৰ বিধায়ক দিগন্ত কলিতিয়ে কলিতাই এনেদৰে আখ্যা কৰিছে বিজেপিয়ে ভূপেন বৰাক শ্ৰেষ্ঠ কমেডিয়ান উপাধি প্ৰদান কৰা বুলি কটাক্ষ কৰিছে বিধায়কগৰাকীয়ে আনহাতে জাকিৰ হুছেইন ছিগদাৰৰ মন্তব্য বিজেপিৰ লগতে আছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বিধায়কগৰাকীয়ে মই সন্যাস ল'ম কেতিয়াবা কয় তেখেতে ভকত ৰূপত যাম
কালি তেখেতে কৈছে মই নির্বাচন চারিটা নির্বাচন মোৰ চকুর আগত হল মই নেখেলিলো। আজি তেওঁ কৈছে মুখ্যমন্ত্রীর সপোন। আসলে ভূপেন বরা এজন ডাঙর কমেডিয়ান, নাম্বার ওয়ান কমেডিয়ান, আর ভারতীয় জনতা পার্টিয়ে তেওঁক বেস্ট কমেডিয়ান আজি উপাধি প্রদান করল।